শিক্ষাৰ্থীসকল একো হেৰি হ'ব নালাগে ইয়াৰ এইটো মানে যিহেতু OMR শ্বীটটোৰ যিটো ব্যৱহাৰ সেইটো আগৰ পৰা হৈ আছে, গুৰুৎসৱতো হৈ আছে, আৰু আমাৰ যিবিলাক পৰীক্ষাৰ ফৰ্মবিলাক হওক বা ৰেজিষ্ট্ৰেশ্যন ফৰ্মবিলাক হওক সেইবিলাকতো আমি অনলাইন ব্যৱস্থাবিলাক ষ্টাৰ্ট কৰিছোঁ অলৰেডি। গতিকে তেওঁলোকে OMR শ্বীটটো ফৰ্ম ফিল আপৰ ক্ষেত্ৰত তেওঁলোক ফেমিলিয়াৰ। গতিকে এবাৰ কি হ'ব, যিটো কোৰ ছাবজেক্ট আছে ইংলিছ, জেনেৰেল মেথছ, জেনেৰেল ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স, ইয়াৰ ক্ষেত্ৰত কি হ'ব 50% যিটো আগতে এখন মানে 8 পেজৰ বহীত পৰিছিল তাকে নকৰি পেলাই যেনিবা OMR শ্বীটটো তেওঁলোকে বাবলিং কৰিব লাগিব। গতিকে এইটো তেওঁলোকৰ কাৰণে সুবিধা হ'ব, তেওঁলোকৰ কাৰণে গোটেই যিহেতু আমাৰ 3 আৱাৰ্ছ টাইমটো আমি ফিক্স কৰি নিলো, গতিকে তেওঁলোকে বাকী পাৰ্টটোৰ কাৰণেও এক্সট্ৰা টাইম পাই যাব তেওঁলোকে, যিহেতু তেওঁলোকে লিখিব নালাগিব, খালি OMR খালি বাবলিং কৰিলে যিটো হ'ব। গতিকে খুব ভাল ছিষ্টেম হ'ব তেওঁলোকৰ কাৰণে, সুবিধাজনক হ'ব। পিছৰ পাৰ্টটো, পিছৰ 50% ডেস্ক্ৰিপটিভ যিটো পাৰ্ট আছে সেইটো ভালকে চাবৰ কাৰণে তেওঁলোকে এক্সট্ৰা টাইমো তেওঁলোকে সকলোৱে পাব, গতিকে তেওঁলোকৰ কাৰণে অলপ সুবিধাজনক হ'ব। আৰু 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 এটা প্ৰশ্ন, যে যদি OMR শ্বীটত পৰীক্ষা অনুষ্ঠিত হয় তেতিয়াহ'লে SEBA-ই হওক বা যিসকল পৰীক্ষা নিয়ন্ত্ৰক আছে, এক্সাম কণ্ট্ৰলাৰ আছে, তেওঁলোকৰ কি সুবিধা হ'ব? OMR শ্বীটটো যেতিয়া হ'ব, আমাৰ OMR শ্বীটটো এক্সট্ৰাকে পেকিং হ'ব, আৰু যিটো ৰেগুলাৰ বহি আছে সেইটো জোনত যাব, যিটো এলটেড জোন হ'ব। গতিকে OMR শ্বীটটো যেতিয়া আহি যাব সেইটো আমাৰ ডিৰেক্টলি আমাৰ তাত আহি যাব, আৰু আমি স্কেন কৰিম, স্কেন কৰাৰ লগে লগে আমাৰ কামটো 50% কাম আগবাঢ়ি গ'ল। আমাৰ এবচেণ্টিজ গোটেই বস্তুখিনি এডভান্স কে আমি পাই গলো, যিখিনি আমাৰ খুব মানে ধৰক আপোনাৰ 4.5 লাখ ষ্টুডেণ্টৰ ভিতৰত নিয়াৰ এবাউট 8,000 এবচেণ্টিজ থাকে ৰেগুলাৰে, সেইখিনি আমাৰ ডিটেক্ট কৰোতে খুব সুবিধা হ'ব, কাৰেক্ট হ'ব, গতিকে ৰিজাল্ট প্ৰচেচিঙৰ কাৰণে সময় কম লাগিব। এতিয়া কথাটো হ'ল কি, মানে এৰৰ ফ্ৰী ৰিজাল্ট দিব পৰা যাব কম সময়ত, গতিকে তেওঁলোকে পিছৰ যিখিনি কম্পিটিটিভ এক্সামছ আছে, আজিকালিতো কম্পিটিটিভ এক্সামছ নিউ এডুকেশ্যন পলিচি এটা এটা ইম্পৰ্টেণ্ট পইণ্ট, গতিকে তাৰ কাৰণে তেওঁলোকে মনোনিৱেশ কৰিব পাৰিব। মানে এক কথাত ক'ব গ'লে সময় ৰাহি হ'ব এবাৰ, যথেষ্ট সময় ৰাহি হ'ব, তেওঁলোকে মনোনিৱেশ কৰিব পাৰিব এণ্ট্ৰেঞ্চৰ পৰীক্ষাৰ কাৰণে, গতিকে তেওঁলোকৰ কাৰণে সুবিধা হ'ব, আৰু আমাৰ কাৰণেও ৰিজাল্ট প্ৰচেচিঙত যিটো আগতকে যিমানখিনি টাইম লাগে তাতকে আমাক কম টাইম লাগিব। মানে এবাৰ আগতীয়াকৈ হয়তো সময়তকৈ আগতে ৰিজাল্ট দিব পাৰিব। হয় হয়, OMR টোৰ কাৰণে আমাৰ বহুত মানে আগবাঢ়ি যাব, কাৰণ 50%টো আমাৰ স্কেনিং কৰিলেই হৈ যাব, গোটেই মাৰ্কটো আমাৰ স্কেনিং কৰাৰ লগে লগে আমাৰ মাৰ্কটো ডাটাবেছত আহি যাব, আৰু তাৰ লগে লগে আমাৰ এবচেণ্টিজ বিলাক একজেক্টলি ধৰা পৰিব, কোন ক'ত এবচেণ্টিজ, গতিকে এইবিলাক মানে কুৱেৰিবিলাক কমি যাব, যাতে ষ্টুডেণ্ট খিনি যাতে যিকোনো প্ৰকাৰে যাতে চাফাৰ যাতে যাতে নকৰে, কাৰণ পিছতে যদি থাকি যায় অলপমান, যদি অলপ পিছত পিছুৱাই যাব লগা হয় তেওঁলোকে হয়তো কম সময় পাব কম্পিটিটিভ এক্সামৰ কাৰণে, গতিকে আমি ট্ৰাই কৰিছো যাতে তেওঁলোকৰ আগন্তুক যিবিলাক ভৱিষ্যত গঢ়াৰ ক্ষেত্ৰত যাতে সুবিধা হয় সেইফালেও আমি মনোনিৱেশ কৰিছো। ধন্যবাদ জনাইছো ডাঙৰীয়া আপোনাক। থেংক ইউ, থেংক ইউ।